প্ৰশিক্ষণৰত অৱস্থাত শিক্ষকক নাচি বাগি পঢ়াবলৈ শিকাইছে বিষয়বস্তুৰ সম্যক ধাৰণা নথকাকৈ কেৱল সমালোচনা কিয় ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিশৰ বিষয়ে কিমানেই জানে এইসকল সমালোচকে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকক প্ৰশিক্ষণৰত অৱস্থাত ভাৱ ভংগীমা প্ৰকাশ কৰি নৃত্যৰ মাধ্যমেৰে পঢ়াবলৈ শিকোৱাৰ গুৰুত্ব দিছে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এইসমূহ ভিডিঅ' একাংশই কৰিছে সমালোচনা পিছে আপোনালোকে জানেনে এই প্ৰশিক্ষণ কেৱল প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীৰ বাবেহে এই ব্যৱস্থাটোক কয় এফ এল এন অৰ্থাৎ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি যাতে তিনিৰ পৰা আঠ বছৰৰ ভিতৰত শিশুক পঢ়া লিখা আৰু সংখ্যাজ্ঞানৰ সম্যক ধাৰণা দিব পাৰে পৰম্পৰাগত শিক্ষণ পদ্ধতিৰ পৰিৱৰ্তে এনে শিক্ষাদান প্ৰক্ৰিয়াই মনোবৈজ্ঞানিকভাৱে বৃদ্ধি কৰে শিশুৰ মনোযোগ কেৱল অসমতে এই শিক্ষণ পদ্ধতি নাই অন্যান্য ৰাজ্য তথা আগশাৰীৰ বহু দেশেও প্ৰাথমিক পৰ্যায়ত এনে শিক্ষা পদ্ধতি মানি চলে এই প্ৰতিবেদন সেইসকলৰ বাবে যিয়ে কেৱল সমালোচনাৰ নামত কৰে সমালোচনা নাই কোনো বিষয়বস্তুৰ ওপৰত জ্ঞান গতিকে প্ৰথমে অধ্যয়ন কৰক তাৰপিছত কৰক সমালোচনা নিউজ ডেস্ক এন জেড নিউজ